গুৱাহাটীৰ বশিষ্ঠত নিশা উত্তপ্ত পৰিস্থিতি। গড়ভাঙা বিদ্যুৎ উপসংমণ্ডল কাৰ্যালয় ঘেৰাও। দিনে নিশাই কৰ্তব্য সম্পন্ন কৰিও ৰোষত এ চি বিৰ কৰ্মী। বেলতলাৰ সৌৰভনগৰ বাসিন্দাৰ ঘেৰাও কাৰ্যালয়। বাহনসহ বিদ্যুৎ বিভাগৰ কৰ্মচাৰীকো দুৰ্ব্যৱহাৰ, ক্ষুব্ধ একাংশৰ। যেন শিলৰ বৰষুণহে পৰিছে চৰকাৰী কাৰ্যালয়টোত। হাঁহিৰাম মন্ত্ৰী পল্লৱ লোচনৰ কাৰ্যালয়ৰ হৰ্ডিং লাইট ভঙাৰ যেন প্ৰতিযোগিতাহে চলিছে। বেলতলাৰ সৌৰভনগৰ বাসিন্দাই বিদ্যুৎ বিভাগৰ কাৰ্যালয়টো নিশা ঘেৰাও কৰি এনেদৰে কৰিলে আক্ৰমণ। নিশা উত্তেজিত লোকে আবদ্ধ কৰিলে বশিষ্ঠ থানাৰ সন্মুখত থকা চৰকাৰী কাৰ্যালয়টোৰ বিদ্যুৎ বিভাগৰ কৰ্মচাৰীক। একাংশই খেদি খেদি আবদ্ধ কৰিলে বাহনসহ বিভাগটোৰ কৰ্মচাৰীক। ভাঙি পেলালে গড়ভাঙা বিদ্যুৎ বিভাগৰ কাৰ্যালয়ৰ মূল গেট। ঘণ্টা ঘণ্টা ধৰি কাৰ্যালয়টোৰ ভিতৰতে আবদ্ধ হৈ থাকিল কৰ্মচাৰী। নিয়মীয়া বিদ্যুৎ যোগান নোপোৱাৰ বাবে এইসকল স্থানীয় লোকৰ ক্ষোভৰ বহিঃপ্ৰকাশ ঘটিল। বিদ্যুৎ বিভাগৰ নিম্ন পৰ্যায়ৰ কৰ্মচাৰীসকলক ক্ষোভিত জনতাই এনেদৰে আক্ৰমণৰ লক্ষ্য কৰি লোৱাটো নিশ্চিতভাৱে বাঞ্ছনীয় নহয়, কিয়নো বিদ্যুৎ বিভাগৰ কৰ্মচাৰীসকলে ধুমুহা বিধ্বস্ত গুৱাহাটীত বিদ্যুৎ যোগান স্বাভাৱিক কৰি তুলিবৰ বাবে প্ৰায় 48 ঘণ্টা ধৰি অব্যাহত ৰাখিছে চেষ্টা। বিশ্বকৰ্মা পূজাৰ দিনা বিয়লি অহা ধুমুহাজাকত গুৱাহাটীত বিদ্যুৎ পৰিবাহিতাৰ খুঁটা আদি ছিগি ভাগি পৰাত বহু অঞ্চলত এতিয়াও বিদ্যুৎ যোগান স্বাভাৱিক হোৱা নাই। তাৰ মাজতে ভুক্তভোগী ৰাইজৰ ৰোষত পৰিছে বিভাগটোৰ সাধাৰণ কৰ্মচাৰীসকল। কিন্তু বিভাগীয় মন্ত্ৰী আমোলাই শীততাপ নিয়ন্ত্ৰিত ৰুমত মহা আৰামেৰে সময় পাৰ কৰিলেও এইসকল সাধাৰণ কৰ্মচাৰীয়ে বিনিদ্ৰ ৰজনীৰে সম্পন্ন কৰিছে দায়িত্ব। তাৰ পিছতো এনেদৰে ৰোষত পৰাটো যুক্তিসংগত নে? চৰকাৰী সম্পত্তি ধ্বংস কৰিলে লোকচান কাৰ? বেলতলাৰ পৰা দীপাংকৰ দাস, DY365।